Good evening, each and everyone. Welcome and welcome back to Let's Approach. তোমালোক সকলোকে আমাৰ প্ল্যাটফৰ্ম Let's Approachলৈ স্বাগতম জনাইছো। এটো আমাৰ ক্লাস 11 ফিজিক্সৰ চেপ্টাৰ 2 অৰ্থাৎ মোশন ইন এ প্লেন নামৰ চেপ্টাৰটোৰ মোশন ইন এ ষ্ট্ৰেট লাইন নামৰ চেপ্টাৰটো আমাৰ 4 নম্বৰ ক্লাস। আমি আগৰ ক্লাছত টাইপস অফ স্পীডৰ বিষয়ে আলোচনা কৰি আছিলো আৰু আজি ক্লাছত আমি প্ৰথমতে ইনষ্টেন্টেনিয়াছ স্পীডৰ বিষয়ে আলোচনা কৰিম আৰু তাৰ পাছৰ পৰ্যায়ত আমি কিছুমান নিউমেৰিকেল কৰিম। যিসকল ছাত্ৰ-ছাত্ৰী মোৰ লগত এতিয়া লাইভত জয়েন হৈ আছে এবাৰ মোক জনোৱাচোন অডিও ভিডিও সব ঠিকে আছে নে? যদিহে সব ঠিকে আছে তেন্তে আজি আমাৰ এই লাইভ সেশনটো ষ্টাৰ্ট কৰিব পাৰো। Rocky, good evening. Piangsu, good evening. Biswajoti, good evening. Good evening, each and everyone. Welcome and welcome back to Let's Approach. Audio video sab thik ase na eba janai dia. Audio video sab thik ase na eba janai dia. Audio video sab thik ase na eba janai dia. Audio video sab thik ase na eba janai dia. Potapot respond kora. Aji amar ei live session to start koru. Dhurjyoti, good evening. Santosh, good evening. Good evening, each and everyone. আমি আগৰ ক্লাছত কিহৰ বিষয়ে আলোচনা কৰিছিলো টাইপস অফ স্পীডৰ বিষয়ে আলোচনা কৰিছিলো আৰু বিশেষকৈ আমি চাৰি প্ৰকাৰ স্পীডৰ বিষয়ে পাইছিলো এক প্ৰকাৰ স্পীডক আমি ইউনিফৰ্ম স্পীড বুলি কৈছিলো এটা অবজেক্টে যদি সমান সমান সময় অন্তৰালত যদি সমান সমান ডিসটেন্স কভাৰ কৰে তাক আমি ইউনিফৰ্ম স্পীড বুলি কওঁ হয় না কোনো এটা অবজেক্টে যদি ইকুৱেল টাইম ইন্টাৰভেলত যদি ইকুৱেল ডিসটেন্স কভাৰ কৰে তাক আমি কি বুলি কওঁ ইউনিফৰ্ম স্পীড তাৰ পিছত আমি পঢ়িছিলো নন ইউনিফৰ্ম স্পীড বা ভেৰিয়েবল স্পীড এটা অবজেক্টে যদি সমান সমান সময় অন্তৰালত যদি অসমান দূৰত্ব কভাৰ কৰে তাক আমি কি বুলি কম নন ইউনিফৰ্ম স্পীড বুলি কম বা ভেৰিয়েবল স্পীড বুলি কম আৰু এটা অবজেক্টৰ স্পীডটো যদি ভেৰিয়েবল হয় তেন্তে থ্ৰুআউট দা জাৰ্নি তাৰ স্পীডটো বেলেগ বেলেগ হ'ব পাৰে আৰু সেই ক্ষেত্ৰত আমি কি ডিফাইন কৰিব পাৰো এভাৰেজ স্পীড ডিফাইন কৰিব পাৰো গতিকে 3 নম্বৰ টাইপসটো কি পঢ়িছিলো এভাৰেজ স্পীড আৰু আজি ক্লাছত আমি প্ৰথমতে ইনষ্টেন্টেনিয়াছ স্পীডৰ বিষয়ে আলোচনা কৰিম ইনষ্টেন্টেনিয়াছ স্পীড কি সেই বিষয়ে বুজিবলৈ চেষ্টা কৰিম তাৰ পাছৰ পৰ্যায়ত আমি নিউমেৰিকেল কৰিম গতিকে আজি হেডিং লগাবা মেইন হেডিংটো হেতুৱে টাইপস অফ স্পীড 4 নম্বৰ হ'ব টাইপস অফ স্পীডত আমি প্ৰথম কি লিখিলো প্ৰথম লিখিলো আমি ইউনিফৰ্ম স্পীড নেক্সট লিখিলো 2 নম্বৰত ভেৰিয়েবল স্পীড 3 নম্বৰত এভাৰেজ স্পীড লিখিছিলো এতিয়া 4 নম্বৰ লিখিবা ইনষ্টেন্টেনিয়াছ স্পীড এতিয়া এটা অবজেক্টৰ ধৰিলা স্পীডটো ভেৰিয়েবল মানে কি ইউনিফৰ্ম নহয় এটা অবজেক্টৰ স্পীডটো কি নহয় ইউনিফৰ্ম নহয় ভেৰিয়েবল এটা ভেৰিয়েবল হলে তাৰ থ্ৰুআউট দা জাৰ্নি স্পীডটো বেলেগ বেলেগ হ'ব পাৰে এতিয়া পাৰ্টিকুলাৰ ধৰিলা এটা ইনষ্টেন্টত এটা মুহূৰ্তত যদি আমি অবজেক্টটো যদি স্পীডটো ক্যালকুলেট কৰো বা ডিফাইন কৰিব লাগে তাক আমি কি বুলি কম ইনষ্টেন্টেনিয়াছ স্পীড ইনষ্টেন্টেনিয়াছ স্পীড নামটোতে পৰিচয় ঠিক আছে এটা অবজেক্টৰ স্পীডটো মই কি বুলি কৈছো ভেৰিয়েবল বুলি কৈছো মানে তাৰ যাত্ৰা পথত বেলেগ বেলেগ সময়ত তাৰ স্পীডটো বেলেগ বেলেগ হ'ব পাৰে বা হয় কথাটো বুজি পাইছা ধৰিলা গাড়ী এখন গৈ আছে ধৰিলা ৰাস্তাটো যেতিয়া খালি পাইছে স্পীডত গৈছে যেতিয়া ধৰিলা ৰাস্তাটোত ভিৰ হৈছে লাহে লাহে গৈছে দ্যাট মিন্স কি তাৰ যাত্ৰা সময় গাড়ীখনৰ যাত্ৰা সময় বেলেগ বেলেগ ইনষ্টেন্টত বেলেগ বেলেগ মুহূৰ্তত গাড়ীখনৰ স্পীডটো বেলেগ বেলেগ হৈ আছে এতিয়া যদি মই এটা পাৰ্টিকুলাৰ ইনষ্টেন্টত ধৰিলা মই কৈছো এই ইনষ্টেন্টত গাড়ীখনৰ স্পীডটো কিমান বা এই যাত্ৰা পথৰ এই মুহূৰ্তটোত বা এই পইণ্টটোত আমাৰ গাড়ীখনৰ স্পীডটো কিমান তেনেকে যদি মই প্ৰশ্ন কৰো তেতিয়া তুমি মোক কি ক'ব লাগিব গাড়ীখনৰ ইনষ্টেন্টেনিয়াছ স্পীডৰ কথা ক'ব লাগিব ইনষ্টেন্টেনিয়াছ স্পীড এটা পাৰ্টিকুলাৰ ইনষ্টেন্টত এটা অবজেক্টৰ যদি আমি স্পীডটো ডিফাইন কৰো এটা পাৰ্টিকুলাৰ ইনষ্টেন্ট বা এটা পাৰ্টিকুলাৰ টাইমত ঠিক আছে আমি যদি এটা বস্তু যদি স্পীডটো ডিফাইন কৰো তাক আমি কি বুলি কম ইনষ্টেন্টেনিয়াছ স্পীড বুলি কম আৰু অভাল ইনষ্টেন্টেনিয়াছ স্পীড তেন্তে আমি এটা অবজেক্টৰ স্পীডটো যদি ভেৰিয়েবল হয় নন ইউনিফৰ্ম হয় তেতিয়াহে আমি ডিফাইন কৰিম ঠিক আছে গতিকে ইনষ্টেন্টেনিয়াছ স্পীড কেনেকৈ ডিফাইন কৰা হয় ইনষ্টেন্টেনিয়াছ স্পীড কেনেকৈ ডিফাইন কৰা হয় মেথমেটিক্যালি ধৰি লোৱা ইনষ্টেন্টেনিয়াছ স্পীডক আমি যদি v বুলি কম v = dx/dt হয় সেই কথাখিনি এই ফৰ্মুলাটো কেনেকৈ আহিলে কি হ'ল সেইখিনি পাছৰ পৰ্যায়ত ডিসকাস কৰিম কাৰণ এই ফৰ্মুলাটোৰ ওপৰত বেছ কৰি আমি পাছৰ পৰ্যায়ত কোৱেশ্চন কৰিম কিন্তু তাৰ আগতে আমি প্ৰথমতে ধুনীয়াকৈ আমি ডেফিনেশনটো লিখি লওঁ ঠিক আছে ধুনীয়াকৈ আমি কি কৰো ডেফিনেশনটো লিখি লওঁ গতিকে ডেফিনেশনটো লিখিবা when the speed of an object is variable এটা অবজেক্টৰ স্পীডটো মই কি বুলি কৈছো ভেৰিয়েবল বুলি কৈছো ঠিক আছে এটা অবজেক্টৰ স্পীডটো ধৰিলা ভেৰিয়েবল then the object possesses different speeds at different instantত অবজেক্টৰ স্পীড কি হ'ব ডিফাৰেন্ট হ'ব ফুল ষ্টপ the speed of an
object at a given instant of time or at a particular point of its path is called its instantaneous speed. Is called its instantaneous speed. কি কোৱা হল ইয়াত এতিয়া when the speed of an object is variable, এটা অবজেক্টৰ যদিহে স্পিডটো যদি ভেৰিয়েবল হয়, এটা অবজেক্টৰ স্পিডটো যদিহে ভেৰিয়েবল হয়, তেতিয়া then the object possesses defined speed at defined instant. তেতিয়া অবজেক্টটোৰ স্পিড বেলেগ বেলেগ ইনষ্টেন্টত বেলেগ বেলেগ হ'ব, কাৰণ অবজেক্টটোৰ স্পিডটো আমি কি বুলি কৈছো, ভেৰিয়েবল বুলি কৈছো। তেন্তে অবজেক্টটোৰ স্পিড বেলেগ বেলেগ ইনষ্টেন্টত বেলেগ বেলেগ মুহূৰ্তত কি হ'ব, বেলেগ বেলেগ হ'ব। ওকে, the speed of an object at a given instant of time or at a particular point of its path is called its instantaneous speed. যেহেতু অবজেক্টটোৰ স্পিডটো ভেৰিয়েবল মানে নন ইউনিফৰ্ম, তেন্তে বেলেগ বেলেগ ইনষ্টেন্টত অবজেক্টটোৰ স্পিডটো বেলেগ বেলেগ হ'ব। এটা পাৰ্টিকুলাৰ ইনষ্টেন্টত, এটা পাৰ্টিকুলাৰ মুহূৰ্তত আমি যদি অবজেক্টটোৰ স্পিড কেলকুলেট কৰো, বা সি যাত্ৰা পথৰ যিটো পথত গতি কৰিছে সেই পথটো যদি এটা পাৰ্টিকুলাৰ ইনষ্টেন্টত বা এটা পাৰ্টিকুলাৰ মুহূৰ্তত, ধৰি লওক 15 ছেকেণ্ডৰ পাছত এই পাৰ্টিকুলাৰ ইনষ্টেন্টত অবজেক্টটো হেৰি দুটি কিমান, বা যাত্ৰা পথৰ সময়ত এই পইণ্টটোত অবজেক্টটোৰ দুটি কিমান, তেনেকে যদি মই প্ৰশ্ন কৰো তেতিয়া মই কি ডিফাইন কৰিব লাগিব, ইনষ্টেন্টেনিয়াছ স্পিড ডিফাইন কৰিব লাগিব। এতিয়া ধৰি লোৱা গাড়ী এখনত যদি ধৰি লোৱা গৈ আছো, ধৰি লোৱা বা বাইক এখন চলাই গৈছো, বাইকখনত ধৰি লোৱা ৰাস্তাটো খালী পাইছো, মই ধৰি লোৱা এক্সিলেটৰ দিছো, স্পিড বাঢ়ি গৈছে, ধৰি লোৱা আগত কিবা এটা আহিছে, মই ব্ৰেক মাৰিছো, ধৰি লোৱা স্পিড কমাই দিছো। ডেট মিনছ সেই স্পিড যে বহা কমা হৈ থাকে, সেইমতে গাড়ীখনত এটা মিটাৰ থাকে ন, মিটাৰটোৱে স্পিডটো দেখাই থাকে, ধৰি লোৱা 30 কিলোমিটাৰ পাৰ আৱাৰ বা 40 কিলোমিটাৰ পাৰ আৱাৰ, বা স্পিডত গ'লে 60 কিলোমিটাৰ পাৰ আৱাৰ বা 80 কিলোমিটাৰ পাৰ আৱাৰ। সেই মিটাৰটোৱে যে যিটো স্পিড দি থাকে, সেই মিটাৰটো কি বুলি কওঁ আমি, অডোমিটাৰ বুলি কওঁ। সেই স্পিডটো বেসিক্যালি আমাৰ ইনষ্টেন্টেনিয়াছ স্পিড হয়, মানে গাড়ী অডোমিটাৰ আমাক কি দিয়ে, ইনষ্টেন্টেনিয়াছ স্পিড দিয়ে, সেই মুহূৰ্তটো স্পিড দিয়ে। মানে তুমি যদি স্পিডত গৈ থাকিলে মিটাৰৰ ৰিডিংটো কি হ'ব, বেছি হ'ব। কথাটো বুজি পাইছা? যেতিয়া তুমি স্পিডটো কমাই দিবা, মিটাৰৰ ৰিডিংটো ডেফিনেটলি কমি যাব। কথাটো বুজি পাইছা নে? মানে মিটাৰটোৱে, গাড়ী অডোমিটাৰটো সেই ইনষ্টেন্টটো স্পিড দি আছে, তুমি যিটো ইনষ্টেন্টত তুমি মিটাৰটো চাইছা সেই ইনষ্টেন্টটো স্পিড দিছে। কথাটো বুজি পাইছা? গতিকে গাড়ী অডোমিটাৰ কি দিয়ে, তোমাক ইনষ্টেন্টেনিয়াছ স্পিডৰ ভ্যালু দিয়ে। কথাটো বুজি পাইছা? হেতুকে ইংলিশত লিখা হ'ল when the speed of an object is variable. এটা অবজেক্টৰ স্পিডটো যদি ভেৰিয়েবল হয়, then the object possesses defined speed at defined instant. এতিয়া অবজেক্টটোৰ স্পিডটো ডিফাইন ইনষ্টেন্টত, ডিফাইন মুহূৰ্তত বেলেগ বেলেগ হ'ব বা হ'ব পাৰে। The speed of an object at a given instant of time or at a particular point of its path is called its instantaneous speed. গতিকে পথৰ মানে অবজেক্টটো যিটো পথত গতি কৰিছে, সেই পথটো কোনোবা এটা ইনষ্টেন্টত বা কোনো এটা মুহূৰ্তত, সময় মুহূৰ্তত যদি অবজেক্টটো স্পিড ক্যালকুলেট কৰো, হেতুকে আমি কি বুলি কম, ইনষ্টেন্টেনিয়াছ স্পিড বুলি কম। বুজি পালা? ইন্ডিকেশন যিমানটো লেভেলত লাগিব মই শিকাই দিম, চিন্তা নকৰিবা। এই চেপ্টাৰটো ইন্ডিকেশন ইমানো বিশেষ প্ৰকাৰ নালাগে, নিউমেৰিকেল কৰিবলৈ অলপ চলপকে লাগিব। বুজি পালানে? ইনষ্টেন্টেনিয়াছ স্পিডৰ ডেফিনেশনটো বুজি পালানে? এনি ডাউট? মানে আমি ইনষ্টেন্টেনিয়াছ স্পিডত কি কয়, এটা পাৰ্টিকুলাৰ ইনষ্টেন্টত, এটা ক্ষুদ্ৰ মুহূৰ্তত অবজেক্টৰ স্পিডৰ কথা কনসিডাৰ কৰো, স্পিড ক্যালকুলেট কৰো। ঠিক আছে, এতিয়া আমি ম্যাথমেটিক্যালি ইয়াক ডিফাইন কৰিবলৈ চেষ্টা কৰিম। এতিয়া ইনষ্টেন্টেনিয়াছ স্পিড পঢ়োতে বা আমি স্পিডৰ এই কনসেপ্টখিনি পঢ়োতে আমাক এটা টাৰ্ম লাগিব, ডিফাৰেন্সিয়েচনৰ কথা আমি জানিব লাগিব। ডিফাৰেন্সিয়েচনৰ কথা এতিয়া আমি পঢ়িছো, এনে বেসিক্যালি সেইটো এটা ম্যাথছৰ টপিক হয়, সেইটো এটা কি হয়, ম্যাথছৰ টপিক হয়। হলেও মই তোমালোকক অভাৰঅল তোমালোকৰ ফিজিক্স ষ্টাৰ্ট হোৱা আগতে বেসিক ম্যাথমেটিক্সৰ যেতিয়া ক্লাস কৰিছিলো, তাত মই প্ৰপাৰ ডিফাৰেন্সিয়েচন শিকাইছো। ডিফাৰেন্সিয়েচনৰ কনসেপ্টখিনি তোমালোকে লাগিব জানিব
লাগিব কাৰণ মই তেতিয়াও কৈছো ফিজিক্স ষ্টাৰ্ট হতে কাইনেমেটিক্সৰ ডিফাৰেন্সিয়েচন লাগিব গতিকে মই চেপ্টাৰটো মাজত ডিফাৰেন্সিয়েচন নিহিকা মই এজিউম কৰিছো যে তোমালোকে ডিফাৰেন্সিয়েচন জানা যদিহে নাজানা তেন্তে আমাৰ লেস এপিসোডে ইউটিউবতে আমাৰ ডিফাৰেন্সিয়েচনৰ 3-4টা ক্লাস কৰি থোৱা আছে সেই ক্লাস কেইটা চাই ললে তোমালোকৰ এনাফ এণ্ড সাফিচিয়েন্ট ক্লাস 11 আৰু 12 ফিজিক্সৰ যিমানটো পৰ্যায়ৰ ডিফাৰেন্সিয়েচন লাগিব সব লেভেলত হিমানটো লেভেলত কৰি থোৱা আছে গতিকে সেই ভিডিও কেইটা চাই ললে হ'ব আৰু মই এজিউম কৰিছো তোমালোকে ডিফাৰেন্সিয়েচন জানা কাৰণ এতিয়া ইনষ্টেন্টেনিয়াছ স্পীডৰ কনসেপ্টবোৰ মই এক্সপ্লেইন কৰিব যাওঁতে বা নিউমেৰিকেল কৰিব যাওঁতে কম বেছি পৰিমাণে আমি ডিফাৰেন্সিয়েচন ইউজ কৰিম ঠিক আছে এতিয়া ইয়াৰ কাৰণে ইনষ্টেন্টেনিয়াছ স্পীডৰ কাৰণে আমি এটা ফৰ্মুলা বনাবলৈ ট্ৰাই কৰিম ঠিক আছে গতিকে লিখিম সাপোজ এন অবজেক্ট কভাৰ্স সাপোজ পেগা চেঞ্জ কৰি লিখিবা সাপোজ এন অবজেক্ট covers delta x distances in a small time interval delta t then এটা ইনষ্টেন্টেনিয়াছ স্পীডক আমি এনেকৈ কওঁ ইনষ্টেন্টেনিয়াছ স্পীডক আমি এনেকৈ কওঁ v ইনষ্টেন্টেনিয়াছ হৰুকে v লিখি হৰুকে তলত ins লিখি দিও যেনেকৈ এভাৰেজ স্পীডৰ ক্ষেত্ৰত av লিখো ন তেনেকৈ আমি ইয়াত ins লিখো এতিয়া ইয়াত কি কোৱা হৈছে চোৱা suppose an object covers delta x distances in a small time interval delta t এতিয়া সোয়া ইনষ্টেন্টেনিয়াছ স্পীডৰ ডেফিনেশনটো কি কম বলে এটা পাৰ্টিকুলাৰ ইনষ্টেন্টত আমি অবজেক্টৰ স্পীডটো ডিফাইন কৰিম এটা পাৰ্টিকুলাৰ ইনষ্টেন্টত আমি অবজেক্টৰ স্পীড ডিফাইন কৰিম ধৰি লোৱা এটা ইনষ্টেন্ট কনসিডাৰ কৰিছো এটা পাৰ্টিকুলাৰ মুহূৰ্ত এটা কনসিডাৰ কৰিছো এই মুহূৰ্তটো ধৰি লোৱা সময়টো হৈছে ডেল্টা টি সময় ঠিক আছে এটা ইনষ্টেন্ট এটা ক্ষুদ্ৰ মুহূৰ্তৰ কথা কনসিডাৰ কৰিছো ঠিক আছে গাড়ী এখন গৈ আছে এটা অবজেক্ট গৈ আছে গৈ থাকুতে এটা ক্ষুদ্ৰ মুহূৰ্তত মানে যাত্ৰা পথত মানে যেটো টাইম লৈছে তাৰ মাজৰ এটা ক্ষুদ্ৰ এটা ইনষ্টেন্টত অবজেক্টৰ এটা স্পীড থাকিব হেতু আমি এটা ডিফাইন কৰিবলৈ গৈছো হে যাত্ৰা পথত মানে মাজত গৈ থকা সময়ত এটা ক্ষুদ্ৰ সময় যদি লওঁ ডেল্টা টি হে সময়টোত অবজেক্টে কিবা নহয় কিবা সৰু ডিসটেন্স এটা হলো কভাৰ কৰিব হেতু মই ডেল্টা x বুলি ক'ব পাৰো এটা গাড়ী এখন ধৰিলা এটা পথত গৈ আছে এটা টাইম লব ডেফিনেটলি টাইমটো যদি মই টি কওঁ হে টাইমৰ ভিতৰত হে টাইমৰ মাজতে আমি যদি মাজতে এটা ডেল্টা টি টাইম ইন্টাৰভেল এটা লওঁ এটা সূক্ষ্ম টাইম ইন্টাৰভেল এটা লওঁ তেন্তে হে সূক্ষ্ম টাইম ইন্টাৰভেলটোত গাড়ীখনে এটা হলো অলপ হলো স্মল ডিসটেন্স এটা কনসিডাৰ কৰি মানে কভাৰ কৰিব হে ডিসটেন্সটো মই ডেল্টা x বুলি ক'ব পাৰো ঠিক আছে মানে ডেল্টা x ডেল্টা t এবোৰ ক্ষুদ্ৰ বুজায় মানে এলিমেন্টাৰী পোৰ্শন বুজায় ফিজিক্সৰ ভাষাত ক্ষুদ্ৰ বা এলিমেন্টাৰী পোৰ্শন বুজায় গতিকে মই টাইম ইন্টাৰভেলটো কি কনসিডাৰ কৰিছো ডেল্টা টি আৰু ডেল্টা টি টাইম ইন্টাৰভেলত অবজেক্টে ডেল্টা x ডিসটেন্স কভাৰ কৰিছে বুলি কৈছো বুজি পাইছা ডেল্টা টি টাইম ইন্টাৰভেলত অবজেক্টে কিমান ডিসটেন্স কভাৰ কৰিছে ডেল্টা টি গতিকে অবজেক্টৰ স্পীড কেনেকৈ উলিয়ায় স্পীড কেনেকৈ উলিয়ায় distance divided by time yes or no এতিয়া আমি পাৰ্টিকুলাৰ এটা ইনষ্টেন্টত কনসিডাৰ কৰিছো ইনষ্টেন্টটো কি ডেল্টা টি আমাৰ অবজেক্টে কিমান ডিসটেন্স কভাৰ কৰিছে ডেল্টা x গতিকে স্পীডৰ কাৰণে কি হ'ব ওপৰত ডিসটেন্স ডেল্টা x লিখিব লাগিব আৰু তলত কি লিখিব লাগিব ডেল্টা টি লিখিব লাগিব এনেকুৱাকে আমি এক্সপ্ৰেছনটো লিখিব লাগিব হয় ওকে হেতু খলিকা নিশ্চয় বুজি পাইছা এতিয়া আমি কি কৈছো ইনষ্টেন্টেনিয়াছ স্পীডত আমি কি কৰো টাইম ইন্টাৰভেলটো আমি যিমান পাৰো হিমান সূক্ষ্ম কৰিব লাগিব আমি যিমান পাৰো হিমান টাইম ইন্টাৰভেলটো সূক্ষ্ম কেলে কৰিব লাগিব কাৰণ আমি এটা ইনষ্টেন্টত এটা পাৰ্টিকুলাৰ ইনষ্টেন্টত এটা মুহূৰ্তত আমি অবজেক্টৰ স্পীড ডিফাইন কৰিছো গতিকে অভাল আমি স্পীড বুলি ক'লে ইয়াত কি লিখিম যেহেতু ডেল্টা x ডিসটেন্স কভাৰ কৰিছে ডেল্টা টি সময়ত ডেল্টা x ডিসটেন্স কভাৰ কৰিছে ডেল্টা টি সময়ত গতিকে স্পীডৰ কাৰণে ওপৰত কি হ'ব ডেল্টা x হ'ব তলত কি হ'ব ডেল্টা টি হ'ব কিন্তু যেহেতু আমি ইয়াত ইনষ্টেন্টেনিয়াছ স্পীড ডিফাইন কৰিছো ইনষ্টেন্টেনিয়াছ স্পীড মানে এটা ইনষ্টেন্টত পাৰ্টিকুলাৰ এটা ইনষ্টেন্টত মুহূৰ্তত গতিকে আমি টাইম ইন্টাৰভেলটো যিমান পাৰো হিমান সূক্ষ্ম কৰিব লাগিব দ্যাট মিন্স ডেল্টা টি এপ্ৰোচেছ টু 0 কৰাব লাগিব মানে ডেল্টা টিক আমি যিমান পাৰো হিমান শূন্য ওচৰলৈ এপ্ৰোচ কৰাব লাগিব দ্যাট মিন্স এই কথাখিনি যেতিয়া তোমালোকে মেথছত লিমিটস এণ্ড ডেৰিভেটিভ চেপ্টাৰটো পঢ়িবা ক্যালকুলাস পঢ়িবা বেছি ভালকে বুজি পাবা মেথছত এইবোৰ বস্তু প্ৰপাৰ মই পঢ়াম তোমালোকৰ চেপ্টাৰ 12 13 ত এইখিনি বস্তু আছে ধুনিয়াকে একদম বেছি কবা পঢ়াম গতিকে ক্যালকুলাসত আমাৰ এইবোৰ কনসেপ্ট বহুত ধুনিয়াকে ইউজ হয় বা আমি ইউজ কৰো গতিকে ইয়াত আমি কি কৰিম ডেল্টা টিক যিমান পাৰো হিমান শূন্য ওচৰলৈ এপ্ৰোচ কৰাম মানে টাইম ইন্টাৰভেলটো যিমান পাৰো হিমান আমি সূক্ষ্ম কৰিব লাগিব সূক্ষ্ম কৰিছো মানে কি মেথছৰ ভাষাত ইয়াত আমি ডেল্টা টিক 0 ওচৰলৈ এপ্ৰোচ কৰাইছো ডেল্টা টি এক্সাক্ট 0 হ'ব নোৱাৰে ডেল্টা টি টাইম ইন্টাৰভেলটো যদি একেবাৰে 0 কনসিডাৰ কৰা তলত কিবা এটা বস্তু তলত 0 আহিব পাই জানো নোৱাৰে 0 আহিলে ডিফাইন নহব গতিকে ডেল্টা টি মই 0 বুলি কোৱা নাই ডেল্টা টি যিমান পাৰো 0 ওচৰলৈ এপ্ৰোচ কৰাম এটা সূক্ষ্ম কোৱান্টিটি বনাম
মানে টাইম ইন্টাৰভেলটো অতি সূক্ষ্ম লম কথাটো বুজি পাইছা ইয়াক কি বুলি পঢ়ে ডেল্টা টি এপ্ৰোচেছ টু 0 আমাৰ চেনেলটোৰ নাম যেনেকে লেটস এপ্ৰোচ কথাটো বুজি পাইছা আৰু তেনেকে আমি ইয়াক কি কৈছো ডেল্টা টিক 0 ওচলে এপ্ৰোচ কৰাইছো ঠিক আছে ডেল্টা টি কি কৈছো 0 ওচলে এপ্ৰোচ কৰাইছো গতিকে ডেল্টা টিক 0 ওচলে এপ্ৰোচ কৰাব লাগিব আৰু হেখিনি কাম ক্যালকুলাসৰ ভাষাত ৰিপ্ৰেজেন্ট কৰিব হলে আমি লিমিটৰ সহায় ল'ব লাগিব লিমিট কনসেপ্টটো সহায় ল'ব লাগিব গতিকে ইয়াত আমি কি লিখিম জানানে ইয়াত আমি কি লিখিম লিমিট ডেল্টা টি এপ্ৰোচেছ টু 0 এতিয়া ইয়াত বুজিবলৈ চেষ্টা কৰা কথাটো ইয়াত এতিয়া কথাটো বুজিবলৈ চেষ্টা কৰা ইয়াত তেন্তে অবজেক্টটোৱে এটা ইনষ্টেন্টত ডেল্টা টি ইনষ্টেন্টত হি ডেল্টা এক্স ডিসটেন্স কভাৰ কৰিছে গতিকে স্পিডৰ কাৰণে আমি কি লিখিম ডেল্টা এক্স ডিভাইডেড বাই ডেল্টা টি ডিসটেন্স ডিভাইডেড বাই টাইম কিন্তু আমি টাইম ইন্টাৰভেলটো যিমান পাৰো হিমান সূক্ষ্ম কৰিব লাগিব এই ডেল্টা টিটোক আমি যিমান পাৰো হিমান সূক্ষ্ম কৰিব লাগিব সূক্ষ্ম কৰিব হলে ইয়াতে আমি লিমিটৰ কনসেপ্ট সহায় ল'ব লাগিব লিমিটৰ কনসেপ্টৰ সহায় আমি ডেল্টা টিক 0 ওচলে এপ্ৰোচ কৰাব লাগিব যিমান পাৰো ডেল্টা টিক হিমান আমি 0 ওচলে পঠিয়াম মানে এপ্ৰোচ কৰাম ডেল্টা টি এপ্ৰোচেছ টু 0 মানে এই তলৰ কোৱান্টিটিটো যিমান পাৰো হিমান আমি সূক্ষ্ম বনাম কথাটো বুজি পাইছা কাৰণ আমি ইনষ্টেন্টেনিয়াছ স্পিড ডিফাইন কৰিছো গতিকে এইটোৱে হৈছে আমাৰ ইনষ্টেন্টেনিয়াছ স্পিডৰ ম্যাথমেটিক্যাল ফৰ্ম এইটোৱে হৈছে আমাৰ ইনষ্টেন্টেনিয়াছ স্পিডৰ ম্যাথমেটিক্যাল ফৰ্ম ইনষ্টেন্টেনিয়াছ স্পিডৰ এটো কি হয় ম্যাথমেটিক্যাল ফৰ্ম হয় v ইনষ্টেন্টেনিয়াছ ইজ ইকুৱেল টু লিমিট ডেল্টা টি এপ্ৰোচেছ টু 0 ডেল্টা x ডিভাইডেড বাই ডেল্টা টি যি সকলে ম্যাথছ নন একেবাৰে না পঢ়া তেওঁলোকৰ এইখিনি কনসেপ্ট বুজি পোৱাত অসুবিধা হ'ব পাছৰ পৰ্যায়ত যেতিয়া তোমালোকে ক্যালকুলাস পঢ়িবা বহুত ধুনীয়াকৈ এইখিনি বস্তু বুজি পাবা লিমিট বুলি চেপ্টাৰ এটা আছে তাত আমি ধুনীয়াকৈ এইবোৰ কথা ডিসকাস কৰিম ঠিক আছে ইয়াত আমি কি কৈছো ডেল্টা টি কোৱান্টিটিটো যিমান পাৰো হিমান 0 ওচলে এপ্ৰোচ কৰাইছো ঠিক আছে গতিকে ইয়াত লিমিটৰ সহায় লৈছো এপ্ৰোচ কৰাইছো এপ্ৰোচ হয় লেটস এপ্ৰোচ গতিকে হে বস্তুবোৰ লিমিটছ এণ্ড ডিৰাইভেটিভত তোমালোকে বহুত ধুনীয়াকৈ পঢ়িবলৈ পাবা ঠিক আছে এইখিনি বস্তু একদম বেসিকৰ পৰা এডভান্স লেভেলত মই পঢ়াম চিন্তা নকৰিবা এতিয়া মই মেথছত যেটো চেপ্টাৰ পঢ়াইছো তাৰ পাছৰ পৰ্যায়ত হে চেপ্টাৰটো শেষ হোৱাৰ পাছতে মই লিমিটছ এণ্ড ডিৰাইভেটিভ পঢ়াম গতিকে লিমিটছ এণ্ড ডিৰাইভেটিভ পঢ়াৰ পিছত যেতিয়া তোমালোকে এই এক্সপ্ৰেছনটো চাবা আৰু বেছি ভালকৈ এইটো বস্তু ফিল কৰিব পাৰিবা এতিয়া হয়তো তোমালোকে বহুতে এই এক্সপ্ৰেছনটো ফিল কৰিবলৈ প্ৰবলেম হৈছে কাৰণ ইয়াত আমি ক্যালকুলাস ইউজ কৰিলো যেতিয়া লিমিটছ এণ্ড ডিৰাইভেটিভ ইউজ কৰিম মানে পঢ়াম তেতিয়া তোমালোকে এইটো একদম পানী হৈ যাব ওকে গতিকে ইয়াত আমি কি কৰিছো ডেল্টা টিক যিমান পাৰো হিমান সূক্ষ্ম কৰিব লাগিব মানে ডেল্টা টিক 0 ওচলে এপ্ৰোচ কৰাম আৰু এইখিনিকে ম্যাথমেটিক্যাল ফৰ্মত লিমিটৰ সহায় লিখিব পাৰো আৰু এই গোটেই বস্তুটো ক্যালকুলাসৰ সহায় যদি আমি লিখিব লাগে এটো বেলেগ একো নহয় এটোক আমি এনেকৈ লিখিব পাৰো dx ডিভাইডেড বাই dt এই গোটেই বস্তুটোক যদি আমি ক্যালকুলাসৰ সহায় লিখিব লাগে কেনেকৈ লিখিব পাৰো dx ডিভাইডেড বাই dt এই গোটেই বস্তুটোক আমি এনেকৈ লিখিব পাৰো dx divided by dt delta t approaches to jodi 0 hoy in the terms of calculus by in the notation of calculus e gote bostu tuk ami dx by dt hisapot likhibo parim thik ase gotike tolot likhi diba the limit as delta t approaches to 0 is written in calculus notation as dx by dt ঠিক আছে এই বস্তুটো তেন্তে ক্যালকুলাসৰ নোটেশনত আমি কেনেকৈ লিখিব পাৰো dx by dt ফৰ্মেটত লিখিব পাৰো দেন ইয়াত এন্ড ফৰ্মুলাটো কি হৈ যাব v instantaneous is equal to dx divided by dt মানে x ক আমি with respect to time ডিফাৰেন্সিয়েট কৰিব লাগিব ঠিক আছে মানে কোন এটা অবজেক্টৰ ইনষ্টেন্টেনিয়াছ স্পিড উলিয়াবৰ কাৰণে অবজেক্টটো পজিশনক ডিসটেন্সক উইথ ৰেসপেক্ট টু টাইম ডিফাৰেন্সিয়েট কৰিব লাগিব ঠিক আছে ওকে আশা কৰিছো এটো বুজি পাইছা এতিয়া সোৱা কেতিয়াবা কিছুমান ৰেফাৰেন্সত কিছুমান টেক্সট বুকত এই বস্তুটো ডেল্টা এক্স নিলিখি ধৰুতে এজিউম কৰোতে ডেল্টা এস এজিউম কৰে কথাটো বুজি পাইছা মই যেনেকৈ লিখিছো সাপোজ এন অবজেক্ট কভাৰ্স ডেল্টা এক্স কিছুমানে লিখোতে এক্স নিলিখি এস লিখে ডেল্টা এস কথাটো বুজি পাইছা তেতিয়া ইয়াত কি আহিব x নাই s আহিব তেতিয়া আমাৰ এই বস্তুটো দেখিবলৈ ফৰ্মুলাটো এনেকুৱা ধৰণৰ হয় v instantaneous is equal to ds divided by dt এটো বেলেগ বস্তু নহয় কথাটো বুজি পাইছা বেলেগ বস্তু নহয় যদি তুমি dx কনসিডাৰ নকৰি ds কনসিডাৰ কৰা তেতিয়া ফৰ্মুলাটো এনেকুৱা ধৰণৰ হ'ব গতিকে হয়তো কিছুমান কলেজে স্কুলে যদি এনেকেও লিখাইছে কনফিউজ নহবা বস্তু একেটাই বুজি পালা এৰখলে কাবা কিবা ডাউট আছে any doubt till this point any doubt সাইডা কোৱেশ্চন আছিল ডিফাৰেন্সিয়েচনৰ কোৱেশ্চন মই ইয়াত কেলে কম মই এতিয়া ফিজিক্স পঢ়াই আছো ম্যাথছত জয়েন হ'ব লাগিব ন এনি ডাউট এই ফৰ্মুলাটো বহুত ইম্পৰ্টেন্ট কোন এটা অবজেক্টৰ ইনষ্টেন্টেনিয়াছ স্পিড ডিফাইন কৰিব হলে অবজেক্টটো পজিশনক উইথ ৰেসপেক্ট টু টাইম আমি ডিফাৰেন্সিয়েট কৰিব লাগিব অবজেক্টটো পজিশনক আমি কি কৰিব লাগিব উইথ ৰেসপেক্ট টু টাইম ডিফাৰেন্সিয়েট কৰিব লাগিব বুজি পালা ইনষ্টেন্টেনিয়াছ স্পিড কি বস্তু বুজি পালা ইনষ্টেন্টেনিয়াছ স্পিড ৰিলেটেড মই পাছৰ পৰ্যায়ত নিউমেৰিকেল কৰিম বাৰু চিন্তা কৰিব নালাগে ইনষ্টেন্টেনিয়াছ স্পিড কি বুজি পালা নো ডাউট স্যাৰ
ওকে ইনষ্টেন্টেনিয়াছ স্পীড কি বুজি পালা হেতু ফিজিক্সৰ কোৱেশ্চন নহয় হেতু ডিফাৰেন্সিয়েচনৰ কোৱেশ্চন হয় মই ডিফাৰেন্সিয়েচন শিকাই থৈছো তুমি ডিফাৰেন্সিয়েচনৰ মোৰ ভিডিও চাই লোৱা তুমি নিজে কৰিব পাৰিবা হেতু কোৱেশ্চন ঠিক আছে সৌভাগ্য নে কি নামটো ওকে পালু স্যার ওকে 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 তেন্তে ইনষ্টেন্টেনিয়াছ স্পীড পঢ়াৰ লগে লগে আমি গম পালো যে টোটাল 4টা স্পীডৰ টাইপ পালো এটা হল ইউনিফৰ্ম স্পীড আনটো হল নন ইউনিফৰ্ম স্পীড এটা হল এভাৰেজ স্পীড এটা হল ইনষ্টেন্টেনিয়াছ স্পীড আমি গোটেইকেইটা কি হয় কি নহয় আমি ডিফাইন কৰিলো এতিয়া তেন্তে এটা অবজেক্টে যদি সমান সমান সময়ন্তলৰ সমান সমান দূৰত্ব কভাৰ কৰে তাক আমি কি বুলি কম ইউনিফৰ্ম স্পীড সমান সমান সময়ন্তলৰ যদি অসমান দূৰত্ব কভাৰ কৰে তাক আমি নন ইউনিফৰ্ম স্পীড বুলি কম এটা অবজেক্টৰ স্পীডটো যদি ইউনিফৰ্ম নহয় থ্ৰুআউট দ্য জাৰ্নি তাৰ স্পীডটো বেলেগ বেলেগ হ'ব পাৰে গতিকে এভাৰেজটো যদি উলিয়াও হেতুক আমি কম এভাৰেজ স্পীড আৰু এটা পাৰ্টিকুলাৰ ইনষ্টেন্টত যেতিয়া অবজেক্ট এটা স্পীডটো যদি ভেৰিয়েবল হয় তেতিয়া আমি এটা পাৰ্টিকুলাৰ ইনষ্টেন্টত অবজেক্টটো যদি স্পীড উলিয়াও স্পীড ডিফাইন কৰো তাক আমি কি বুলি কম ইনষ্টেন্টেনিয়াছ স্পীড বুলি কম ওকে ওকে এখিনি বুজি পালা তেন্তে আমি আজি কিছুমান নিউমেৰিকেল কৰিম মেইন কনসেপ্টখিনি শিকালো এতিয়া আমি কেইটামান আমি নিউমেৰিকেল কৰিম ওকে এটা প্ৰথম কোৱেশ্চনটো এতিয়া কি কোৱা হৈছে চোৱা এ বডি কভাৰ্স ফাৰ্স্ট হাফ ডিসটেন্স উইথ এ স্পীড v1 এন্ড দা নেক্সট হাফ ডিসটেন্স উইথ এ স্পীড v2 ফাইন্ড দা এভাৰেজ স্পীড এটা বডিৰ কথা কৈছে এটা বডিৰ কথা কৈছে ঠিক আছে এটা বডিৰ কথা কৈছে বডিটোৱে প্ৰথম হাফ ডিসটেন্স মানে গোটেই টোটাল মুঠ পথৰ আধা ডিসটেন্স v1 স্পীডত গতি কৰিছে বুলি কৈছে নেক্সট আধা ডিসটেন্স v2 স্পীডত গতি কৰিছে বুলি কৈছে আমি এভাৰেজ স্পীড উলিয়াব লাগে এভাৰেজ স্পীডৰ জেনেৰেল ফৰ্মুলাটো মনত ৰাখিবা এভাৰেজ স্পীডৰ জেনেৰেল ফৰ্মুলাটো হৈছে টোটাল ডিসটেন্স কভাৰ ডিভাইডেড বাই টোটাল টাইম টেকেন ইয়েস অর নো টোটাল ডিসটেন্স কভাৰ ডিভাইডেড বাই টোটাল টাইম টেকেন ইয়াত কৈছে অবজেক্ট এটাই গতি পথৰ আধা ডিসটেন্স v1 স্পীডত গতি কৰিছে আৰু নেক্সট আধা ডিসটেন্স v2 স্পীডত গতি কৰিছে গতিকে অবজেক্টৰ এভাৰেজ স্পীড কিমান হ'ব অবজেক্টৰ এভাৰেজ স্পীড উলিয়াবৰ কাৰণে কি কনসেপ্ট ইউজ কৰিম টোটাল ডিসটেন্স কভাৰ ডিভাইডেড বাই টোটাল টাইম টেকেন ইয়েস হয় স্যার ধৰি লোৱা গোটেই ডিসটেন্সটো অবজেক্টৰ যেটো ডিসটেন্স কভাৰ কৰিছে গোটেই পথটোক মই ab বুলি ক'ব পাৰো স্যাৰ গোটেই পথটোক মই ab বুলি ক'ব পাৰো ঠিক আছে এতিয়া ab পথটোৰ আধা ডিসটেন্স ab পথটোৰ আধা ডিসটেন্স v1 স্পীডত গতি কৰিছে ab পথটোৰ আধা ডিসটেন্স মই মিড পইণ্টটো মই c বুলি কৈছো গোটেই টোটাল পথটো যদি ab হয় তেনে মিড পইণ্টটো কি হ'ব তেনে মিড পইণ্টটো আমাৰ c হ'ব ab ডিসটেন্সৰ আধাটো v1 স্পীডত গতি কৰিছে আৰু নেক্সট আধাটো v2 স্পীডত গতি কৰিছে ইয়াত তেনে c ইজ দা মিড পইণ্ট অফ ab c টো কি হয় ab মিড পইণ্ট হয় c টো তোমাৰ কি হয় ab মিড পইণ্ট হয় ওকে এতিয়া এটা কথা বুজিবলৈ চেষ্টা কৰিবা অবজেক্টে আধা ডিসটেন্স যেহেতু v1 স্পীডত গতি কৰিছে v1 স্পীডত আধা ডিসটেন্স গতি কৰোতে এটা নিৰ্দিষ্ট এটা টাইম ল'ব ইয়েস স্যার ল'ব v1 স্পীডত আধা ডিসটেন্স গতি কৰোতে মানে ac ডিসটেন্স কভাৰ কৰোতে মানে ইয়াত এটা কথা হৈছে ac cb হৈছে কাৰণ c ইজ দা মিড পইণ্ট বুলি কৈছো কাৰণ অবজেক্টে আধা ডিসটেন্স v1 স্পীডত গতি কৰিছে নেক্সট আধা ডিসটেন্স v2 স্পীডত গতি কৰিছে গতিকে তুমি ক'ব পাৰা c ইজ দা মিড পইণ্ট অফ ab আৰু এই আধা ডিসটেন্স মানে কভাৰ কৰোতে মানে আধা ডিসটেন্স v1 স্পীডত গতি কৰোতে মানে কভাৰ কৰোতে এটা নিৰ্দিষ্ট এটা টাইম ল'ব টাইমটো মই t1 বুলি ক'ব পাৰো ঠিক আছে নেক্সট আধা ডিসটেন্স v2 স্পীডত ট্ৰেভেল কৰোতে এটা নিৰ্দিষ্ট টাইম ল'ব তাক মই t2 বুলি ক'ব পাৰো এডখলে নিশ্চয় বুজি পাইছা কনসেপ্ট কি ইউজ কৰিম টোটাল ডিসটেন্স কভাৰ ডিভাইডেড বাই টোটাল টাইম টেকেন ঠিক আছে ওকে তেন্তে আমি টোটাল ডিসটেন্সটোক আমি কি বুলি কৈছো ab বুলি কৈছো ওকে আৰু তাৰ মাজত মিড পইণ্টটোক আমি কি বুলি কৈছো c বুলি কৈছো ওকে লিখিবা let the distance between ইয়াক তুমি অভাৰ জেনেৰালাইজ কৰি এই গুটে টোটাল ডিসটেন্সটো তুমি s বুলি কলেও হ'ব টোটাল ডিসটেন্সটো তুমি কি বুলি ক'ব পাৰা s বুলি ক'ব পাৰা টোটাল ডিসটেন্সটো যদি s হয় তেন্তে a পৰা c লৈকে ডিসটেন্সটো কি হ'ব s/2 আৰু c পৰা b লৈকে ডিসটেন্সটো কিমান হ'ব s/2 কথাটো বুজি পাইছা গতিকে লিখিবা let the distance between A and B is S. A আৰু B মাজৰ total distance মই কি বুলি কৈছো S বুলি কৈছো ঠিক আছে S বুলি কৈছো and C is the midpoint of AB
আৰু c2 কি হয় ab ৰ মিড পইণ্ট হয় and c is the midpoint of ab এডোখৰলৈকে নিশ্চয় বুজি পাইছা এডোখৰলৈকে নিশ্চয় বুজি পাইছা টোটাল ডিসটেন্সটো মই কি বুলি কৈছো s বুলি কৈছো আৰু c2 কি বুলি কৈছো ab মিড পইণ্ট বুলি কৈছো ঠিক আছে মিড পইণ্ট অফ ab therefore you can say that ac a পৰা c লৈকে ডিসটেন্সটো আৰু c পৰা b লৈকে ডিসটেন্স একেটা সমান হ'ব ac = cb হ'ব আৰু এটো হাফ অফ s হ'ব এডোখৰলৈকে নিশ্চয় বুজি পাইছা এতিয়া আমি ইয়াত একদম সিম্পল ফৰ্মুলাটো ইউজ কৰিম এভাৰেজ স্পিড উলিয়াব লাগে যেহেতু এভাৰেজ স্পিডৰ কাৰণে আমি কি ইউজ কৰিম এভাৰেজ স্পিড = total distance covered divided by total time taken divided by total time taken total distance covered divided by total time taken okay এডোখৰলৈকে নিশ্চয় বুজি পালা এতিয়া total distance covered টো কিমান total distance টো কিমান total distance টো মই s বুলি কৈছো ন total distance টো মই s বুলি কৈছো ওপৰত হ'ব s divided by total time taken টো কিমান a পৰা c লৈকে যাওঁতে t1 সময় লৈছে আৰু c পৰা b লৈকে যাওঁতে t2 সময় লৈছে গতিকে t1 + t2 মেইন কনসেপ্ট এটোৱে ইউজ কৰিম total distance covered divided by total time taken এতিয়া ইয়াত চোৱা s2 t1 t2 এবোৰ বস্তু আমি নিজে ইন্ট্ৰোডিউস কৰিছো কোৱেশ্চনটো দিয়া আছে v1 আৰু v2 গতিকে আমি এভাৰেজ স্পিড এটো পাইছো কিন্তু আমি ইমানটো তেনেকে এৰিলে নহব এভাৰেজ স্পিড যেটো উলিয়াব লাগে হেতু আমি ইন টার্মস অফ v1 and v2 লিখিব লাগিব ইন টার্মস অফ v1 and v2 v1 আৰু v2 টার্মসত লিখিব লাগিব কাৰণ কোৱেশ্চনত v1 আৰু v2 দিয়া আছে s t1 t2 হেবু আমি নিজে ইন্ট্ৰোডিউস কৰিছো বুজি পাইছা ইয়াত আমি s হক t1 হক t2 হক এবোৰ আমি নিজে ইন্ট্ৰোডিউস কৰিছো কোৱেশ্চনটোত v1 আৰু v2 দিয়া আছে v1 আৰু v2 টার্মসত এভাৰেজ স্পিড লিখিব লাগিব গতিকে ইয়াৰ পৰা এভাৰেজ স্পিডটো উলিয়াবৰ কাৰণে v1 আৰু v2 টার্মসত ইয়াত থকা t1 টো আমি ক্যালকুলেট কৰিব লাগিব ঠিক একেদৰে t2 টো ক্যালকুলেট কৰিব লাগিব কথাটো বুজি পাইছা t1 আৰু t2 আমি এতিয়া ডিফাইন কৰিম ফৰ ক্যালকুলেশন অফ t1 এতিয়া লিখিবা ফৰ ক্যালকুলেশন অফ এতিয়া আমি প্ৰথম কি কৰিম t1 ক্যালকুলেট কৰিম t1 টো কি আছিল প্ৰথম হাফ কভাৰ কৰোতে যেটো টাইম লৈছে প্ৰথম হাফ কভাৰ কৰোতে যেটো টাইম লৈছে হেতুক আমি t1 বুলি কৈছো প্ৰথম হাফ মানে কি ডিসটেন্সটো কিমান হ'ব s/2 হ'ব প্ৰথম হাফ মানে কি ডিসটেন্সটো কিমান হ'ব প্ৰথম হাফ মানে কিমান ডিসটেন্সটো কিমান ডিসটেন্স ইজ s/2 মানে ac ডিসটেন্সটো ac মানে s/2 আৰু স্পিডটো কিমান প্ৰথম হাফত স্পিডটো কিমান v1 প্ৰথম হাফত স্পিডটো কিমান দি আছে v1 প্ৰথম হাফত স্পিডটো কিমান দি আছে v1 এডোখৰলৈকে নিশ্চয় বুজি পাইছা আমি এটা ফৰ্মুলা জানো therefore speed is equal to distance by time একদম simple formula এটা স্পিড কিমান স্পিড v1 distance কিমান distance s/2 ইয়াবা আমি এনেকৈ লিখিব পাৰো নে স্পিড ইনটু টাইম কাৰণ আমি টাইম উলিয়াব লাগে ন স্পিড ইনটু টাইম is equal to distance গতিকে টাইম is equal to কি হ'ব time is equal to distance divided by speed time to কিমান time to t1 নহয় জানো হয় distance কিমান s/2 speed কিমান speed v1 এডোখৰলৈকে নিশ্চয় বুজি পাইছা গতিকে t1 ক আমি এনেকৈ লিখিব পাৰো নে t1 is equal to এটো s/2 হৰণ v1 কথাটো এটো গতিকে s/2 হৰণক পূৰণ কৰিলে 1/v1 হৈ যাব গতিকে এটো কি হৈ যাব s/2 divided by twice of v1 this is the expression for t1 ৰ কাৰণে এক্সপ্ৰেছন কি পালো s/2 t1 ৰ কাৰণে এক্সপ্ৰেছন কি পালো s/2 twice of v1 ঠিক আছে t1 ৰ কাৰণে এক্সপ্ৰেছন এটো পালো similarly in the same way তুমি t2 ৰ কাৰণে এক্সপ্ৰেছন লিয়াব পাৰা in the same way তুমি t2 কাৰণে এক্সপ্ৰেছন লিয়াব পাৰা t2 কাৰণে এক্সপ্ৰেছন কি হ'ব তেতিয়া একেদৰে আগবাঢ়িব লাগিব t2 is equal to s divided by twice of v2 আহিব কথাটো বুজি পাইছা একেদৰে আগবাঢ়িব লাগিব টাইমৰ জায়গাত আমাৰ t2 কনসিডাৰ কৰিব লাগিব সেকেন্ড হাফৰ কাৰণে t2 লাগে টাইম সেকেন্ড হাফৰ আমাৰ ডিসটেন্স কিমান হ'ব s/2 এ হ'ব ঠিক আছে স্পিড কিমান হ'ব v2 হ'ব গতিকে সিম্পলিফাই কৰিলে কি হ'ব s divided by twice of v2 হ'ব in the same way you can write that t2 is equal to কিমান হ'ব t2 is equal to s divided by twice of v2 হ'ব s divided by twice of v2 হৈ গ'ল এতিয়া আমাৰ কাম therefore আমি এভাৰেজ স্পিড লিখি দিব পাৰিম কিমান হ'ব therefore average speed
therefore average speed ইয়াক VAV বুলি লিখিব পাৰা ইজিক্যালি কি হ'ব এভাৰেজ স্পিড কি আছিল এভাৰেজ স্পিড কি আছিল এটো s divided by t1 plus t2 s divided by t1 plus t2 এটা s2 যেনেকৈ আছে তেনেকৈ থাকক t1 এর জায়গাত আমি কি লিখিব পাৰো s divided by twice of v1 plus t2 জায়গাত s divided by twice of v2 এই দখলৈকে নিশ্চয় বুজি পাইছা হয় স্যার পাইছো হয় স্যার পাইছো হয় স্যার পাইছো এতিয়া ওপৰত s2 আছে গতিকে আমি দেখিছো যে তলৰ পৰা আমি s2 কমন ল'ব পাৰো s2 কমন ল'লে এটো 1 by twice of v1 হ'ব plus 1 by twice of v2 হ'ব ss মমাইকক হলে ফুইবলৈ গল ওপৰত থাকিলে 1 divided by twice of v1 plus 1 divided by twice of v2 ওকে এটা এই দুটা কোয়ান্টিটি তুমি কি কৰিব পাৰো এলসিএম ল'ব পাৰা twice of v1 into v2 এলসিএম আহিব ঠিক আছে twice of v1 into v2 এলসিএম আহিব বা তুমি ইয়াত 1 by 2 টো 1 by 2 টো কমন লৈ ল'ব পাৰা 1 by 2 টো যদি কমন লও এটো হ'ব 1 by 2 কমন ললো এটো 1 by v1 plus 1 by v2 হ'ব 1 by 2 টো যেতিয়া ওপৰলৈ যাবগৈ 2 হিচাপে ওপৰলৈ যাব হয় না বহিখনৰ তলে তলে কন্টিনিউ কৰা বহিখনৰ তলে তলে কন্টিনিউ কৰিবা দেই মই জাগানে কানে ইয়াত লিখিছো ইয়া সমান চিহ্ন তলত দিবা 1 by 2 টো যেতিয়া ওপৰলৈ যাবগৈ 2 হিচাপে যাব 2 তলত থাকিলে 1 by v1 plus 1 by v2 ঠিক আছে কি হল বুজি পালা 1 by 2 ওপৰলৈ গুছি গল 2 হৈ যাব yes স্যার হ'ব গতিকে এতিয়া বাকিখিনি সিম্পলিফাই কৰি দিয়া এটো 2 divided by ইয়া এই দুটা এলসিএম হ'ব v1 into v2 ওপৰত হ'ব 1 into v2 plus 1 into v1 গতিকে এটো কি হৈ গল 2 divided by এটো যেতিয়া এটোক আমি এনেকৈ লিখিব পাৰিম 2 into a v1 into v2 ওপৰলৈ যাব আৰু তলত থাকিব এটো v2 plus v1 v1 plus v2 লিখিব পাৰিম হয় না therefore আমি আনসার কি পালো twice of v1 v2 divided by v1 plus v2 this is the average speed vav কিমান পালো এটো বুজি পালানে this is the answer বুজি পালানে এটা অবজেক্টে প্ৰথম হাফ v1 স্পিডত যদি ট্ৰেভেল কৰে আৰু নেক্সট হাফ যদি v2 স্পিডত ট্ৰেভেল কৰে তেন্তে অবজেক্টৰ এভাৰেজ স্পিড কিমান হ'ব twice of v1 into v2 divided by v1 plus v2 বুজি পালা ইয়াত ছবিটো আকি যদি তুমি ভিজুৱেলাইজ কৰি ল'ব পাৰা তোমাৰ কোৱেশ্চনটো একদম সিম্পল হৈ যাব ছবিটো আকি যদি তুমি ভিজুৱেলাইজ কৰি ল'ব পাৰা কোৱেশ্চনটো একদম সিম্পল হৈ যাব পালো স্যার ওকে A body covers first half distance with a speed v1 and the second half distance with a speed v2 and the last half distance with a speed v3. Find the average speed. অথনি নিচিনা কথা ইয়াত তিনটা পার্ট কৰি দিছে খালি গতিপথক তিনটা ভাগ সমান ভাগত বিভক্ত কৰি দিয়া যেটো পথ ডিসটেন্স কভাৰ কৰিব সেই পথটোক আমি যদি ab বুলি কওঁ সমানে তিনটা ভাগ কৰিছো তেন্তে এটা পয়েন্ট এটো সি দিম আনটো পয়েন্ট ডি দিম ঠিক আছে ইয়াত কি কৈছে এ বডি কভাৰ্স ফার্স্ট হাফ ডিসটেন্স উইথ এ স্পিড v1 প্ৰথম হাফটো v1 স্পিডত গতি কৰিছে নেক্সট হাফ ডিসটেন্স উইথ এ স্পিড v2 এন্ড লাস্ট হাফ ডিসটেন্স উইথ এ স্পিড v3 ঠিক আছে এই প্ৰথম হাফটো কভাৰ কৰোতে আমাৰ t1 সময় ল'ব বুলি কৈছো নেক্সট হাফটো কভাৰ কৰোতে আমি t2 সময় ল'ব বুলি কৈছো নেক্সট হাফটো কভাৰ কৰোতে আমি t3 সময় ল'ব বুলি কৈছো ঠিক আছে ওকে আৰু টোটাল ডিসটেন্সটো আমি s বুলি ক'ব পাৰো টোটাল ডিসটেন্সটো আমি কি বুলি ক'ব পাৰো s বুলি ক'ব পাৰো টোটাল ডিসটেন্সটো s হলে প্ৰথম হাফটো কিমান হ'ব s/3 এটো হাফ কিমান হ'ব s/3 এটো হাফ কিমান হ'ব s/3 ওকে গতিকে সলিউশন লিখিবা let the total distance ইয়াতো একে কনসেপ্ট ইউজ কৰিম টোটাল ডিসটেন্স কভাৰ ডিভাইডেড বাই টোটাল টাইম টেকেন টোটাল ডিসটেন্স is equal to s ঠিক আছে therefore ac is equal to cd is equal to db ac is equal to cd is equal to db is equal to কিমান হ'ব s divided by t হ'ব এটা হলে কেনে নিশ্চয় বুজি পাইছা হয় না ফর্মুলা কি ইউজ কৰিম therefore average speed VAV is equal to কি হ'ব total distance
total distance travel, distance covered divided by total time taken. Total time taken. ঠিক আছে টোটাল ডিসটেন্স কিমান টোটাল ডিসটেন্স টু s আৰু টোটাল টাইম টেকেন টু কিমান t1 প্লাস t2 প্লাস t3 অথনি যেনেকে আগৰ কোৱেশ্চনটো যেনেকে t1 উলিয়াইছো t2 উলিয়াইছো t3 উলিয়াইছো তেনেকে ইয়াতো একে কৰিব লাগিব খালি ইয়াত t3 টো এক্সট্ৰা উলিয়াব লাগিব t1 t2 t3 উলিয়াব লাগিব এতিয়া ফৰ ক্যালকুলেশন অফ t1 আগৰ নিচিনাই কে এতিয়া লিখিম ফৰ ক্যালকুলেশন অফ t1 ফৰ ক্যালকুলেশন অফ t1 এতিয়া আমি t1 উলিয়াম ঠিক আছে t1 উলিয়াম এতিয়া t1 চোৱাচোন t1 সময়ত কিমান ডিসটেন্স কভাৰ কৰিছে s/t ac মানে s/t নহয় জানো ডিসটেন্স কভাৰ কিমান হ'ব ডিসটেন্স s/t হ'ব ঠিক আছে স্পিড কিমান আছিলে v1 আছিলে গতিকে you can say that therefore speed is equal to distance by time গতিকে আমি যেহেতু টাইমৰ কাৰণে এক্সপ্ৰেছন উলিয়াব গৈছো ন t1 ৰ কাৰণে গতিকে টাইম ইজ ইকুৱেল টু কি হ'ব ডিসটেন্স ডিভাইডেড বাই স্পিড হ'ব ডিসটেন্স ডিভাইডেড বাই স্পিড হ'ব এডখলৈকে বুজি পাইছানে এনি ডাউট টাইমটো জায়গাত আমি কি দিম টাইমৰ জায়গাত t1 দিম ডিসটেন্স কিমান s/t ডিভাইডেড বাই স্পিড কিমান v1 গতিকে এটোকে যদি সজাই লিখো t1 ইকুৱেল টু কি হ'ব s/t হৰণ v1 গতিকে এটো লিখিব পাও s/t হৰণটো পূৰণ হৈ যাব গতিকে s ডিভাইডেড বাই t v1 হ'ব গতিকে এটো হ'ব s ডিভাইডেড বাই t v1 আশা কৰিছো এটো বুজি পাইছা in the same way একেদৰে t2 কি হ'ব ইয়াত টাইমৰ জায়গা t2 আহিলে ডিসটেন্স s/t হ'ব নেক্সট হাফ টু s/t হ'ব ন আৰু ভ্যালু স্পিড কিমান v2 হ'ব গতিকে s ডিভাইডেড বাই thrice of v2 হ'ব s ডিভাইডেড বাই thrice of v2 হ'ব ঠিক একেদৰে t3 কিমান হ'ব s ডিভাইডেড বাই thrice of v3 হ'ব এডখলৈকে নিশ্চয় বুজি পাইছা therefore average speed VAV is equal to কি হ'ব টোটাল ডিসটেন্স তো কিমান আসলে s আসলে মানে ফর্মুলাটো এটো আসলে না s ডিভাইডেড বাই t1 plus t2 plus t3 s ডিভাইডেড বাই t1 plus t2 plus t3 এটা s ৰ ভ্যালু কিমান s ৰ ভ্যালু নাজানো s to s হৈ থাকক t1 ৰ জায়গাত কি লিখিব পাৰো s ডিভাইডেড বাই thrice of v1 t2 জায়গাত s ডিভাইডেড বাই thrice of v2 t3 জায়গাত s ডিভাইডেড বাই thrice of v3 এটা উপৰ s টো যেনেকে আছে তেনেকে থাকক তলত s ডিভাইডেড বাই 3 টো কমন আহিব এটো প্ৰথমটো পাম 1 বাই v1 নেক্সট টো পাম 1 বাই v2 নেক্সট টো পাম 1 বাই v3 ইয়াত ss মমাইক ঘলে যাব ss মমাইক ঘলে পঠিয়াই দিলো সমান চিহ্ন তললে কন্টিনিউ কৰিবা ওপৰত থাকিলে 1 তলত থাকিলে 1 বাই s টো কটাকটি গল 1 বাই 3 into 1 by v1 plus 1 by v2 plus 1 by v3 1 by 3 টো ওপৰলৈ যাব গতিকে এটো 3 হৈ যাব এটো 1 by v1 plus 1 by v2 plus 1 by v3 হ'ব 3 divided by ইয়াত তলত কি আহিব v1 into v2 into v3 আহিব এলচিএম লৈছো v1 into v2 into v3 এলচিএম লৈছো ওকে v1 এ যেতিয়া v1 v2 v3 খন যাবগৈ তো প্ৰথমটো থাকিব v2 into v3 নেক্সট থাকিব v2 এ যেতিয়া টো খন কৰিম v1 into v3 নেক্সট থাকিব v1 into v2
গতিকে এটুক আমি এনেকৈ লিখিব পাৰোঁ এটুক আমি এনেকৈ লিখিব পাৰোঁ 3 ইনটু এই টাৰ্মটো ওপৰলৈ যাবগৈ v1 v2 v3 আৰু এইখিনি অকণমান সজাই লিখা v1 ইনটু v2 দেন এইটো টাৰ্ম লিখিলোঁ তাৰপৰা এইটো লিখোঁ v2 ইনটু v3 দেন v3 ইনটু v1 v1 ইনটু v3 v3 ইনটু v1 লিখিব পাৰোঁ ন গতিকে এভাৰেজ স্পীড কি পালোঁ therefore vav is equal to 3 v1 into v2 into v3 divided by v1 into v2 plus v2 into v3 plus v3 into v1. This is your answer. This is your answer. বুজি পালা? Any doubt? Any doubt? Sir, মই বেটছত জয়েন হ'বলৈ কি কৰিব লাগিব আমাৰ অফিচিয়েল নম্বৰ কন্টাক্ট নম্বৰ 8811069813 কন্টাক্ট কৰিবা সকলোখিনি বুজাই দিব যিসকল বেটছত জয়েন হ'বলৈ ইন্টাৰেষ্টেড এই নম্বৰটোত কন্টাক্ট কৰিবা 8811069813 বুজি পালা तू होगा जरा पागल तूने मुझको है सुना हो कैसे Any doubt? পালো sir. Okay. এইকেইটা ইম্পৰ্টেন্ট ফৰ্ম শিকাই আছো দে এইকেইটা একদম ষ্টেণ্ডাৰ্ড কুৱেশ্যন হয় এইকেইটা ষ্টেণ্ডাৰ্ড কুৱেশ্যন হয় বহুত ষ্টেণ্ডাৰ্ড কুৱেশ্যন এইকেইটা পৰীক্ষাত আহি থাকে আৰু প্ৰায় প্ৰত্যেকখন স্কুল কলেজে শিকায় এইকেইটা বহুত ষ্টেণ্ডাৰ্ড কুৱেশ্যন কৈ আছো Next question. In a journey, a car travels at the rate of 20 km per hour for 10 minutes and then 30 km per hour for 20 minutes. Find the total distance traveled by the car and the average speed of the car during the journey. Okay. Yat ki koise tesa? In a journey, a car travels at the rate of 20 km per hour for 10 minutes. Eta jatta homot ekhon gaiye 20 km per hour মানে per hour 10 মিনিট যায় 20 km per hour 10 মিনিট যায় ঠিক আছে 10 মিনিট সময় যায় তেন্তে হে 10 মিনিটত এটা নিৰ্দিষ্ট দূৰত্ব কভাৰ কৰিব হে দূৰত্বটোক মই এটো বুলি কনসিডাৰ কৰিছো and then 30 km per hour 30 km per hour next 20 minutes যায় next 20 মিনিটত গাড়ীখন এটা নিৰ্দিষ্ট এটা পাথ এটা কভাৰ কৰিব হয় না এ 20 km per hour যাওতে t1 সময় যেটো ডিসটেন্স কভাৰ কৰিব তাক মই s1 বুলি কব পাৰো এটোক মই s2 বুলি কব পাৰো একদম সিম্পল কথা মই এখিনি ভিজুৱেলাইজ কৰি লৈছো ইয়াত কি কব লাগে তা টোটাল ডিসটেন্স লেভেল উলিয়াব লাগে ডিসটেন্স লেভেল v1 স্পিডত t1 সময়ৰ কাৰণে যাওতে এটা নিৰ্দিষ্ট সময় ডিসটেন্স কভাৰ কৰিছে যাক আমি s1 বুলি কব পাৰো আৰু v2 স্পিডত t2 সময় যাওতে এটা নিৰ্দিষ্ট ডিসটেন্স কভাৰ কৰিছে যাক মই s2 বুলি কব পাৰো মানে আমি s1 + s2 উলিয়াব লাগে টোটাল ডিসটেন্সটো উলিয়াব লাগে ইয়াৰ পৰা ইয়াত স্পিড অফ ফৰ্মুলা লগালে স্পিড ইকুৱেল টু ডিসটেন্স বাই টাইম ইয়াৰ পৰা তুমি s1 ভ্যালু উলিয়াব পাৰিবা ইয়াত a হাফটো কাৰণে স্পিড অফ ফৰ্মুলা লগালে স্পিড ইকুৱেল টু ডিসটেন্স বাই টাইম ইয়াৰ পৰা s2 ভ্যালু উলিয়াব পাৰিবা আৰু s1 আৰু s2 এড কৰিলে তুমি প্ৰথমটো আনসাৰ পাই যাবা বুজি পালা আর সেকেন্ডটো আনসার একেতে তুমি টোটাল ডিসটেন্সটো পাই গলা s1 + s2 টোটাল ডিসটেন্সটো পাই গলা টোটাল টাইম টেকেনটো দিয়া আছে 10 মিনিট + 20 মিনিট 30 মিনিট খালি তাক সেকেন্ডলে নিব লাগিব তাক খালি কি হলে নিব লাগিব সেকেন্ডলে নিব লাগিব গতিকে হিয়াৰ লিখিম হিয়াৰ ইয়াৰ আমি কি লিখিব পাৰো v1 is equal to কিমান v1 is equal to 20 km per hour আৰু সময়টো কিমান t1 is equal to 10 মিনিট মিনিটক সেকেন্ডলে নিয়া 10 divided by 60
600 সেকেন্ড therefore distance travel মই distance travel টোক মই s1 বুলি ক'ব পাৰো s1 টো কি হ'ব ইয়াত চা speed is equal to speed মানে v1 is equal to distance মানে s1 divided by time মানে t1 গতিকে ইয়াৰ পৰা আমি s1 ৰ ভ্যালু কি পাম s1 is equal to v1 into t1 মানে s1 ৰ ভ্যালু কি পাম v1 into t1 পাম এডখলৈকে নিশ্চয় বুজি পাইছা এটা v1 ৰ ভ্যালু কিমান 20 হয় না এতিয়া ইয়াত চোৱা v1 ত যিবোৰ ডাটা দিয়া আছে কিলোমিটাৰ আৱাৰ দিয়া আছে গতিকে ইয়াত সময়টো আমি আৱাৰত লিখিম দেই সময়টো আৱাৰত লিখিম গতিকে 10 মিনিটক যদি ঘন্টালৈ নিও 60 হৰণ কৰিব লাগিব মিনিটক ঘন্টালৈ নিলে 60 হৰণ কৰিব লাগিব গতিকে এটো কিমান হ'ব 1/6 আৱাৰ হ'ব ঠিক আছে কাৰণ আমাৰ ইয়াত যাচোন কিলোমিটাৰ আৱাৰ আছে গতিকে সময়টো আৱাৰলৈ নিম আৱাৰ ৰাখিম v1 ৰ ভ্যালু 20 আৰু তেতিয়া t1 ৰ ভ্যালু 1/6 20 divided by 1/6 এইটা কটাকটি কৰিলে 10/3 হ'ব 10/3 এটো কিলোমিটাৰ আহিব তেতিয়া ইউনিটটো কি হতে আহিব 3 কিলোমিটাৰ আহিব হৈ গল এটো s1 ওলাই গল s1 কিমান পালো 10/3 পালো s1 টো কিমান পালো 10/3 পালো ঠিক একেটা s2 উলিয়াম again একেদৰে কথাখিনি ভাবা এবা v2 কিমান 30 কিলোমিটাৰ পাৰ আৱাৰ v2 কিমান 30 কিলোমিটাৰ পাৰ আৱাৰ আৰু t2 কিমান 20 মিনিট 20 মিনিটৰ ঘন্টালৈ নিলে 20 divided by 60 এটো হ'ব 2/6 আৱাৰ that means 1/3 আৱাৰ ঠিক আছে 1/3 আৱাৰ therefore distance travel s2 is equal to distance speed v2 into time t2 speed কিমান 30 time 1/3 গতিকে এটো কৰাকৰি কৰিলে 10 কিলোমিটাৰ ঠিক আছে 10 কিলোমিটাৰ গতিকে therefore এক নম্বৰটো আমাৰ কি উলিয়াব কৈছিলে কোৱেশ্চনটোত total distance travel ইয়াক যদি মই s বুলি কওঁ s is equal to কি হ'ব s1 plus s2 হ'ব s1 ৰ ভ্যালু কিমান 10/3 plus s2 ভ্যালু 10 গতিকে এটো সিম্পলিফাই কৰিলে 3 টো তলা এলচিএম আহিব 10 plus 30 গতিকে এটো 40/3 মানে হৰণ কৰিলে 43 হৰণ কৰিলে 13.33 এনেকে কিলোমিটাৰ ওলাব ফাৰ্স্ট পাৰ্ট ওয়ান ওলাই গল ঠিক আছে তোমালোকে ফ্ৰেকশনত এই থৈলে হ'ব 40 divided by 3 কিলোমিটাৰ ইমানটো এই থৈলে ফুল মাৰ্কস পাবা এৰে নেক্সট পাৰ্টত কি উলিয়াব লাগে এভাৰেজ স্পিড উলিয়াব লাগে এখন এভাৰেজ স্পিড এটা ইজি হ'ব এভাৰেজ speed that means VAV total distance to মই s বুলি কৈছিলো divided by total time to কি হ'ব t1 plus t2 এটো কিলোমিটাৰ আৰু ঘন্টাত ৰাখিছো দে বস্তুবোৰ টোটাল ডিসটেন্স কিমান পালো টোটাল ডিসটেন্স 40/3 এটো ফ্ৰেকশনটো লৈছো তেতিয়া ক্যালকুলেশনটো ইজি হ'ব টোটাল টাইম কিমান t1 কিমান পালো t1 পালো আমি 1/6 আৱাৰ t1 1/6 আৰু t2 কিমান 1/3 আই থিং 1/3 গতিকে ওপৰত থাকিলে 40 divided by 3 তলত আমি এলসিএম ললে 6 পাম ও এটো 1 plus 2 হ'ব এটো ঠিক আছে গতিকে এটো আমি পাম 40 divided by 3 তলটো হ'ব 3/6 গতিকে আৰু সিম্পলিফাই কৰিলে 40/3 এটো উল্টি যাব 6/3 হ'ব ঠিক আছে মানে এটো that means 2 হ'ব ন 6/3 মানে 2 গতিকে এটো পাবা 2 into এটো 2 হৈ গল তো 80/3 হ'ব 80/3
80/3 কিলোমিটাৰ পাৰ আৱাৰ তোমালোকে পৰীক্ষাত ইমান দূৰ লিখি ল'ব হ'ব কিন্তু এটো যদি ফ্ৰেকশনত উলিয়াও কিমান ল'ব 80 divided by 3 26.66 কিলোমিটাৰ পাৰ আৱাৰ ঠিক আছে বুজি পালা ভয়েসত প্রবলেম হইছে 26.66 নো প্রবলেম কিলোমিটার পার আওয়ার ঠিক আছে বুজি পালা যদি ভয়েসত প্রবলেম হইছে মই ইটো মাইক লগাই দিছো প্রবলেম হ'ব নালাগে ভয়েস হ'ব পাই ওয়্যাৰলেস মাইক ন আমি বহুত দেৰি ক্লাস কৰি থাকো যে কেতিয়াবা ভলিউম মানে কি কয় বেটাৰি বহি যাব পাৰে ওকে নেক্সট কোৱেশ্চন এতিয়া আই থিংক ঠিক আছে ন হ'ব পাই ওয়্যাৰলেস মাইক ন আমি বহুত দেৰি ক্লাস কৰি থাকো যে এতিয়া আহিছে ওকে আরে ইয়াত কি কৈছে অন এ 80 কিলোমিটাৰ ট্ৰেক অন এ 80 কিলোমিটাৰ ট্ৰেক মানে এটো বেসিক্যালি টোটাল ডিসটেন্স কব পাৰা a train travels 40 kilometer with a uniform speed of 30 kilometer per hour how fast must the train travel the next 40 kilometer so as to have the average speed eto average speed dia ase of the entire trip এখন ট্ৰেইনৰ কথা কৈছে ইয়াত কি কৈছে কথাখিনি ভালকে বুজিবা ইয়াত কি কৈছে টোটাল ট্ৰেকটো 80 কিলোমিটাৰ বুলি কৈছে ইয়াৰ পৰা ইয়ালৈকে টোটাল ধৰিলা 80 কিলোমিটাৰ ইয়াৰ পৰা ইয়ালৈকে টোটাল তোমাৰ 80 কিলোমিটাৰ ওকে এ 10 ট্ৰেভেলস 40 কিলোমিটাৰ প্ৰথম 40 কিলোমিটাৰ আমাক কি বুলি কৈছে ইউনিফৰ্ম স্পীড 30 কিলোমিটাৰ পাৰ আৱাৰত গৈছে এটো আমি ক'ব পাৰো S1 এটো মই কি বুলি ক'ব পাৰো V1 ঠিক আছে ঠিক একেদৰে how fast must the train travels next 40 কিলোমিটাৰ মানে S2 কিমান হ'ব 40 কিলোমিটাৰ হ'ব নে কিমান স্পিডত যাব লাগিব সেই স্পিডটো উলিয়াব কৈছে V2 উলিয়াব কৈছে যাতে so that average speed to 40 কিলোমিটাৰ পাৰ আৱাৰ হয় এন্টায়াৰ জাৰ্নিটো কাৰণে এভাৰেজ স্পিডটো যাতে এটো হয় কোৱেশ্চনটো ফিল কৰিবলৈ চেষ্টা কৰা এখন ট্ৰেইন আছে ট্ৰেইনখনে 40 কিলোমিটাৰ মানে যাক আমি S1 বুলি ক'ব পাৰো 30 কিলোমিটাৰ পাৰ আৱাৰ স্পিডত গল নেক্সট 40 মিটাৰ কিমান স্পিডত যাব লাগিব যাতে তাৰ এভাৰেজ স্পিডটো 40 কিলোমিটাৰ পাৰ আৱাৰ হয় এভাৰেজ স্পিড দিয়া আছে ইয়াত মানে বেসিক্যালি আমি যে আগৰ ক্লাছত যে এটা ফৰ্ম পঢ়িছিলো সেই ফৰ্ম এটা ইউজ কৰিব পাৰিম VAV ইয়াত S1 S2 V1 V2 তেনেকে দিয়া আছে ন ওপৰত S1 plus S2 হ'ব তলত S1 by V1 plus S2 by V2 হ'ব ইয়াত VAV দিয়া আছে S1 দিয়া আছে S2 দিয়া আছে S1 দিয়া আছে V1 দিয়া আছে S2 দিয়া আছে V2 উলিয়াব লাগে ওলাই যাব গতিকে এই ফৰ্মটো ইউজ কৰিব লাগিব কথাটো বুজি পালা একদম সিম্পল কোৱেশ্চন এটো আগৰ ক্লাছত এটো মই ডাইৰেক্ট ফৰ্ম শিকাইছিলো সেই ফৰ্মটো মতেও কৰিব পাৰা বা টোটাল সেই ফৰ্মটো পাহৰি গলে জেনাৰেল ধৰণেও কৰিব পাৰা টোটাল ডিসটেন্স কভাৰ ডিভাইডেড বাই টোটাল টাইম টেকেন সেই কনসেপ্টটো মতেও কৰিব পাৰা ওকে ঠিক আছে here S1 is equal to কিমান 40 কিলোমিটাৰ S1 কিমান 40 কিলোমিটাৰ আৰু V1 কিমান 30 কিলোমিটাৰ পাৰ আৱাৰ ঠিক আছে S2 কিমান 40 কিলোমিটাৰ V2 কিমান V2 নাজানো কোৱেশ্চন মাৰ্ক ঠিক আছে গিভেন আমাক কি দিয়া আছে VAV দিয়া আছে VAV কিমান 40 কিলোমিটাৰ পাৰ আৱাৰ ঠিক আছে VAV দিয়া আছে এটা লিখিবা সিন্স ইয়াত যদি আমি VAV হে ফৰ্মুলাটো লগাম VAV is equal to S1 plus S2 divided by S1 divided by V1 plus S2 divided by V2 কি হ'ব VAV কিমান
VAV 40 এটো 40 আহি যাব S1 ৰ ভ্যালু কিমান 40 plus 40 40 plus 40 এটো S1 ৰ ভ্যালু কিমান 40 divided by V1 ৰ ভ্যালু কিমান What's the value of V1 30 next হ'ব 40 divided by V2 এটো 40 is equal to এটো উপৰটো হৈ যাব 80 হয়নে উপৰৰ পৰা আমি যদি তলত যদি আমি 42 কমন লওঁ কমন ললে এনেকে লিখি থৈ দিছো 40 40 কেবা গল ইয়াক দুবা গল বজপন কৰি দিয়া এটো 40 divided by 30 plus 40 divided by V2 is equal to 2 হৈ যাব হয় না বজপন কৰিছো এই গোটেইখিনি লগত 1 টো পূৰণ হ'ব is equal to 2 হ'ব বজপন কৰিছো এটো কিমান হ'ব 0 0 কটাকটি গুছি গল এটো পাবা 4/3 plus 40 divided by V2 is equal to 2 এতিয়া বা ইয়াপা আমি V2 উলিয়াব লাগে গতিকে 40 divided by V2 is equal to 2 minus 4/3 এটো হ'ব 40 divided by V2 ইয়াত 3 to LCM ললে ইয়াত 6 minus 4 হ'ব গতিকে এটো হ'ব 40 divided by V2 এটো হ'ব 2/3 হ'ব হয়না উপর 6 minus 4 মানে 2 বজপন কৰিলে twice of V2 is equal to 4 নিগুণ 120 গতিকে V2 is equal to 120 divided by 2 হ'ব গতিকে the value of V2 is 60 V2 ভ্যালু কিমান পালো 60 আৰু ইউনিটটো কি হ'ব কিলোমিটাৰ পাৰ আৱাৰ হ'ব কিলোমিটাৰ পাৰ আৱাৰ hence the required speed is 60 kilometer per hour hence the required speed is 60 kilometer per hour আশা কৰিছো বুজি পালা নেক্সট ক্লাছত আমি ভেলোসিটি বিষয় আলোচনা কৰিম নেক্সট ক্লাছত আমি কিহৰ বিষয় ডিসকাস কৰিম ভেলোসিটি বিষয় ডিসকাস কৰিম ঠিক আছে এই কোৱেশ্চনটো বুজি পালা নে এবাৰ জনাই দিয়া এই কোৱেশ্চনটো বুজি পালা নে এবাৰ জনাই দিয়া পটাপট ৰেসপন্ড কৰা এই কোৱেশ্চনটো বুজি পালা নে পটাপট ৰেসপন্ড কৰা নেক্সট ক্লাছত আমি কিহৰ বিষয় আলোচনা কৰিম ভেলোসিটি বিষয় আলোচনা কৰিম সব ভুল হৈছে ভুল না হোৱা কেনেকে ভুল হ'ব নেক্সট ক্লাছত আমি কিহৰ বিষয় আলোচনা কৰিম ভেলোসিটি বিষয় আলোচনা কৰিম ঠিক আছে আৰু নিউমেৰিকেল মই এইটো চেপ্টাৰ যেনেকা ধৰণৰ নিউমেৰিকেল হ'ব পাৰে মই তোমালোকক কৰাই দিলো বুজাই দিলো শিকাই দিলো ঠিক আছে আৰু তোমালোকে নিশ্চয় জানা ইয়া আমাৰ প্ৰজ্ঞান বেটছৰ ক্লাছ হয় যে ডেমো পাপাছ আমি ইউটিউবত কৰি আছো তোমালোকে যদি বেটছত জয়েন হ'ব বিচাৰা তেন্তে প্লে ষ্টৰৰ পৰা আমাৰ এপ লেচপোজ ডাউনলোড কৰিব পাৰা নতুবা এই অফিচিয়েল নম্বৰটো www.069813 কন্টেক্ট কৰিব পাৰা আমাৰ এনে পাৰ সাবজেক্টৰ কোৰ্স ফিস 3499 হয় আৰু তোমালোকে এতিয়া জয়েন হ'লে 299 জয়েন হ'ব পাৰিবা জয়েন হ'বৰ কাৰণে www.069813 কন্টেক্ট কৰিব পাৰা নতুবা প্লে ষ্টৰৰ পৰা আমাৰ এপ লেচপোজ ডাউনলোড কৰিব পাৰা নতুবা তোমালোকে এটো নম্বৰতে অনলাইন পেমেন্ট অপচন আছে পেমেন্ট কৰি স্ক্ৰিনশ্বট দিব পাৰা কোৰ্সত জয়েন হোৱাৰ লগে লগে গোটেই কোৰ্সৰ ৰেকৰ্ডিং পাই যাবা প্লাস আকৌ আমি প্ৰত্যেকটো বস্তু লাইভত পাওঁ প্ৰত্যেকটো লাইভ ক্লাছৰ ৰেকৰ্ডিং দিও হে আৰু একদম ধুনিয়াকে সিস্টেমেটিক ফৰ্মেটত গোটেই বস্তুখিনি আগবঢ়াই থকা হয় তেন্তে আজি ক্লাছটো কৰাৰ বাবে সকলোকে ধন্যবাদ জনাইছো এটা নতুন ক্লাছত পুনৰ দেখা দেখিম গুড নাইট বাই শুভৰাত্ৰি